কৰিব হয়, আপোনালোকে যদি লাইভ ষ্ট্ৰিম কৰিব হয় তাৰ ইম্পেক্টটো বা কৰিব বহুত ভাল হয়। ধূপডাল জ্বলাই লওঁ। হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি ব্লগটো আৰম্ভ কৰিছোঁ ৰাতিপুৱাই ঘৰৰ পৰা, বিশেষ ক'তো নাযাওঁ, একো কাম নাই, দিনটো কি কৰোঁ কি নকৰোঁ তাকে দেখুৱাম বুলি ভাবিছোঁ আপোনালোকক, আৰু ব্লগটো চাই থাকিব আপোনালোকে। ব্লগচোন ষ্টাৰ্টিং কৰোঁ, দিনটো আজি কি হয় কি নহয়। আজি আমাৰ ভাড়া ঘৰত কোনোবা মানুহ আহিব চাবলৈ, চ' ৰুমটো অলপ চাফ কৰিব লাগে। এইকেইদিন গোটেইবিলাক ইয়াতে মই গেম চেম খেলি কিবাকিবি কৰি লাইভ ষ্ট্ৰিমিং ৰাতি ইয়াতে কৰোঁ, চিঞৰ বাখৰ কৰি, আৰু ৰুমটো চাফ এটা এই দুটা এই তিনিটা, আৰু বাকী ঘৰত আছে চাৰিটা। এইকেইটা মোৰ পাৰ্টনাৰ, দোকানৰ পৰা যেতিয়া আহি পাম গোটেইকেইটা মোৰ মানে মোৰ লগতে ঘূৰি ফুৰিব। সিহঁতি মানে কিয় বোলা চা আপোনালোকক, এই লোক আয়েগা মেৰা পিছা কাভি নেহি চোৰতে, এহি তিন চিজ হে জ মেৰে পিছা কাভি নেহি চোৰতে, জিতনা ভি বুঢ়া ভক্ত মেৰে পিছাহে দাদা। এইখন মোৰ বস্তু, ইম্পৰ্টেণ্ট বস্তু। নাৰিকল কেইটামান লাগিছে, কিন্তু সৰুতেই পৰি পৰি যায়, খাবলৈ নাপাওঁ নাৰিকল। কণীকেইটা এতিয়া বৰ্তমান লাইভ ষ্ট্ৰিমটো কেনেকৈ কৰোঁ কি কথা, ফুটা ফুটা হিন্দী মাৰি আছোঁ, আপোনালোকক অকণ ভিডিঅ' বনাই দেখুৱাওঁ বুলি ভাবি আছোঁ যোনে যোনে লাইভ ষ্ট্ৰিমটো চোৱা নাই। কচোন আৰম্ভ কৰোঁ, মোবাইলত যিখিনি প্ৰচেছ থাকিলে সকলো আপোনালোকক দেখাম, আৰু ভিডিঅ'টো লাইক এটা কৰিম। এইটো পাউডাৰটো মই গাত নলগাওঁ দিয়ক, এইটো মই BGMI খেলোঁতে ব্যৱহাৰ কৰোঁ। আৰু এইটো মোবাইলটো দেখিছাই, ফাৰ্ষ্ট টাইম মই ডাটাটো অন কৰি ল'লোঁ, আৰু ডাটাটো অন কৰি যিটো টাৰ্ণিং এপৰ পৰা কৈছোঁ মই লাইভ ষ্ট্ৰিমটো, চ' টাৰ্ণিং এপটো এনেকৈ অন কৰি লওঁ। অন কৰি লৈ আজি নেটৱৰ্কৰ ইমান এটা প্ৰব্লেম দিয়া নাই। কৰিব হয় আপোনালোকে যদি লাইভ ষ্ট্ৰিম কৰিব হয় টাৰ্ণিং এপটো বা কৰিব, বহুত ভাল হয় এইটো এপ। আৰু টাৰ্ণিং এপত গৈ এনেকৈ ষ্ট্ৰিম ষ্টাৰ্ট, ইয়াত আপোনালোকে যিটো মই প্ৰচেছটো আপোনালোকক দেখাই গৈছোঁ, মানে ইয়াত গেম ষ্ট্ৰিম কৰিবলৈ হ'লে ভাল হয়, মানে যদি আপোনালোকে ভাবি আছে গেম ষ্ট্ৰিম কৰে তেতিয়া ইয়াত গেম, আৰু ইয়াত অপশ্যনো থাকে, মোৰ গেমছ বুলি অপশ্যনো থাকে, চব গেম ইয়াত পাব। ইয়াত সকলোখিনি চিলেক্ট কৰিলে আপোনালোকে গম পাবই, লেংগুৱেজটো হিন্দী কৰিলে তাৰপৰা এইটো টাইটেলটো ইয়াত আহিব, আপোনালোকে টাইটেলটো নিজৰ মতে লিখি ল'ব লাগিব। এনেই একেই ছেটিংছখিনি একে থাকিব লাগিব। ইয়াত আপোনালোকে আকৌ ইয়াত আপোনালোকে হেৰি দিব পাৰিব, আপোনাৰ থাম্বনেইলটো ইয়াতে দি দিব পাৰে লগালগ। ইয়াত দেখিছে সকলো প্ৰচেছ মই দেখুৱাইছোঁ, তাৰপিছত ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত কোৱালিটি দিব লাগিব, আৰু মই ইয়াত 360 কোৱালিটি কৰি লৈছোঁ, কাৰণ মোৰ ইয়াত নেটৱৰ্কৰ প্ৰব্লেম আৰু মোবাইলটো ইমান ষ্ট্ৰিম কৰিব পৰা মোবাইল নহয়, চ' আৰু এনেকৈ ইণ্টাৰফেচ আপোনালোকৰ সন্মুখত খোল খাই যাব। আৰু এনেকৈ ষ্টাৰ্ট ষ্ট্ৰিমিং কৰিলে ষ্টাৰ্ট নাও বুলি আহিব, আৰু এনেকৈ আপোনালোকে ষ্ট্ৰিম কৰিব পাৰিব। এডাল জ্বলাই লওঁ, ধূপডাল জ্বলাই লওঁ, আৰু এই ৰুমটোৰ ভিতৰত সোমাই গ'লোঁ। বৰ্তমান কিমানটা সোমাইছে, 24টা সোমাই আছে। একোটো নেহি লাগ ৰা হে গ্ৰাউণ্ড মে চলিছে, আৰু যি প্ৰধান কো দেখনে কি কোচিছ কৰতা হে কিয়া প্ৰধান লোগো কো মালুম হে সামনে 24 নম্বৰ কা টিম হে ইয়াহাঁ পৰ, আৰু যীশু দাদা কো ইয়াহাঁ পৰ নক কৰ দিয়া গয়া হে, যীশু দাদা কা স্কোৱাড কাহাঁ পৰ হে দেখনে কি কোচিছ কৰতা হে কাহাঁ পৰ ফাইট হো ৰা হে। আৰু বহুত লেগ মাৰিছে, তিনিবাৰ চাৰিবাৰ ষ্ট্ৰিমটো অফ হৈ গৈছে, আৰু সেইটো কাৰণে মই মাটিত বহি লৈছোঁ দেখিছে, কাৰণ ফোনটো বহুত গৰম হৈ গৈছে কাৰণে মোৰ মতে ষ্ট্ৰিমটো অফ হৈ গৈছে। আৰু এইবাৰ কেনেকুৱা হয় কি কথা সকলো জনাই আছোঁ, এতিয়াও বৰ্তমান দুজনে এতিয়াও চাই আছে, আৰু আপোনালোকক বেয়া চেয়া নাপাব, মোবাইলটো বহুত বেয়া, চ' সেইটো কাৰণে যদি মোবাইলটো ভাল হ'লে এনেকুৱা নম্বৰ চাগে। এইটো মোবাইল, এইখন ফেন, আৰু মই ইয়াত বহি আছোঁ আন্ধাৰৰ মাজত, আৰু এনেকৈ ষ্ট্ৰিমটো কৰিব লগা হৈছে কাৰণ নেটৱৰ্কৰ প্ৰব্লেম, য'ত নেটৱৰ্ক বেছি তাৰপৰা ষ্ট্ৰিম কৰিব লগা আছে, আৰু ফোনটো বহুত হিট হৈ গৈছে, এতিয়া মোক চিনি পাইছে নাই, ইয়াৰ পৰা ষ্ট্ৰিমটো কৰিব লগা আছে, চ' প্ৰব্লেম হৈছে বহুত।